ৰাজ্যখনৰ প্ৰতিটো সমষ্টিত দলৰ কৰ্মশালা পাতিবৰ কাৰণে এটা সিদ্ধান্ত লৈছিল আৰু আমি প্ৰতিটো সমষ্টিত দলীয় কৰ্মশালা অনুষ্ঠিত কৰি আছোঁ আৰু আমি ইতিমধ্যে প্ৰায় 50টামান সমষ্টিত আমাৰ দলীয় কৰ্মশালা অনুষ্ঠিত আজি এই সিদ্ধান্তৰ অংশীদাৰ অংশ হিচাপে হাজো শুৱালকুছি সমষ্টিত আজি আমাৰ দলীয় কৰ্মশালা অনুষ্ঠিত হৈছিলে আৰু আমাৰ মূল কথাটো হৈছে দলৰ কৰ্মকৰ্তাসকলক প্ৰত্যক্ষভাৱে লগ কৰি কৰ্মকৰ্তাসকলৰ লগত মত বিনিময় কৰা আৰু দলৰ কৰ্মকৰ্তাসকলক একোজন পৰিণত দলৰ কৰ্মী হিচাপে তেওঁলোকক গঢ়ি তোলা আৰু আমি আজি হাজোত আমাৰ যিটো কৰ্মশালা হ'ল হাজো শুৱালকুছি সমষ্টিত প্ৰতিনিধিৰ সংখ্যা কিছু কম হৈছে কিন্তু মানে যোৱাকালি পৰহি দুটা দিনে দেৱালীৰ কাৰণে মানুহে ব্যস্ত আছিল গতিকে আজি অলপ কম প্ৰতিনিধি কম হৈছে যদিও আমাৰ প্ৰকৃত যিখিনি দলৰ কৰ্মী সেইখিনি কৰ্মী আজি ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকৰ লগত আমি মত বিনিময় কৰিলোঁ আৰু আগন্তুক দিনত তেওঁলোকে দলটোক অধিক শক্তিশালী কৰিবৰ কাৰণে প্ৰতিশ্ৰুতিবদ্ধ হৈছে আৰু মই ভাবোঁ যে আজিৰ এই দলীয় কৰ্মশালাৰ পিছত আমাৰ ইয়াত অসম গণ পৰিষদ দলৰ নতুন প্ৰজন্মৰ কি বহুতবিলাক ল'ৰা ছোৱালীয়ে যোগদান কৰিছে আৰু এতিয়া আপোনালোকে সকলোৱে জানে যে অসম গণ পৰিষদক নতুন প্ৰজন্মই গ্ৰহণ কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ নিচিনা ইউনিভাৰ্চিটিত যেতিয়া আমাৰ জেনেৰেল ছেক্ৰেটাৰী অসম গণ পৰিষদ ছাত্ৰ পৰিষদৰ পৰা নিৰ্বাচিত হৈছে তাৰ মানে সেইটো কথাই কি সূচায় যে নতুন প্ৰজন্মৰ মাজত অসম গণ পৰিষদৰ প্ৰতি আকৰ্ষণ বৃদ্ধি হৈছে। আমি পঞ্চায়ত নিৰ্বাচনৰ কুচকাৱাজ এই কৰ্মশালাৰ এটা সেইও এটা অংশ গতিকে আমি পঞ্চায়ত নিৰ্বাচনত আমি গোটাইজন আমি প্ৰতিদ্বন্দ্বিতা কৰিম আৰু অসম গণ পৰিষদে পঞ্চায়ত নিৰ্বাচনত নাই পঞ্চায়ত নিৰ্বাচনত আমাৰ কোনো দল আমি পঞ্চায়তৰ সভাপতিলৈকে কোনোতো দলৰ প্ৰাৰ্থী হিচাপে বা দলীয় কেণ্ডিডেট হিচাপে নিৰ্বাচন কৰাৰ স্কোপ নাথাকে কাৰণ দলীয় এইটো একেবাৰে ট'টেলি নিৰ্দলীয় হ'ব গতিকে আমি অসম গণ পৰিষদে বেক কৰিম কিন্তু জিলা পৰিষদৰ ক্ষেত্ৰত জিলা পৰিষদৰ সদস্যৰ ক্ষেত্ৰত হয়তো ক'ৰবাত মিত্ৰতা হ'ব পাৰে কিন্তু আমি আজিৰ দিনত অসম গণ পৰিষদলৈ এতিয়ালৈকে মিত্ৰতা কৰিম বুলিও সিদ্ধান্ত লোৱা নাই গতিকে সময়ত যে নিৰ্বাচন ঘোষণা হোৱাৰ পিছত কি পৰিস্থিতি কোন জিলাত কোনটো পৰিস্থিতি আহে আমি জিলা ৱাইজ হয়তো সিদ্ধান্ত ল'ব লাগে সেইটো নাই চল চাই কঠীয়া পৰা নহয় কিন্তু আমাৰ কথাটো হৈছে কি যদি মিত্ৰতাটোৰ লগত বাকী ৰাজনৈতিক দলবিলাকে যদি বিচাৰে যে কোনোবা হয়তো ক'ৰবাত হয়তো আমি কৰিব লাগিব পাৰে আৰু যদি কাৰো লগত নিবিচাৰে তেতিয়াহ'লে আমি অসম গণ পৰিষদ কৰোঁ বঙাইগাঁৱৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী নিশ্চিতভাৱে জয় হ'ব এইটো কথাটো আৰু মানে আপোনালোকে সোধাটোৱে মই আচৰিত আপোনালোকে কংগ্ৰেছক পৰিয়াল কেন্দ্ৰিক বুলি হাৰে কিন্তু আপোনালোকে মানে পৰিয়াল কেন্দ্ৰিক আৰু মানে কথাটো অলপ বেলেগ এতিয়া কংগ্ৰেছৰ পৰিয়াল কেন্দ্ৰিক হয় বা বিজেপিও পৰিয়াল কেন্দ্ৰিকৰ লগত মানে সেইধৰণে গৈছে কিন্তু অসম গণ পৰিষদে ফণীভূষণ চৌধুৰী 5 বছৰৰ কাৰণে বিধায়ক আছিল আৰু 5 বছৰ বিধায়ক থকা সময়ৰ মাজৰ সময়খিনিতহে এটা তেওঁ মানে লোকসভালৈ যাব লগা হ'ল এতিয়া সমষ্টিবাসী আনএনিমাছলি কৈছে যে আমাক মানে এইখিনি সময় আমাক মানে ফণীভূষণ চৌধুৰীৰ হৈ তেওঁৰ পত্নীক আমাক বিধায়ক হিচাপে লাগে গতিকে যেতিয়া পাৰ্টীৰ কেডাৰসমূহে আনএনিমাছলি সিদ্ধান্ত ল'ব আৰু আমাৰ যিটো তাৰ নিৰ্বাচন তাৰ কেণ্ডিডেটৰ সম্পৰ্কত পৰ্যালোচনা কৰাৰ কাৰণে যিটো কমিটি গঠন কৰি দিয়া হৈছিল বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ভূপেন ৰয় আদি কৰি তেখেতসকলেও সম্পূৰ্ণ ঠাইত ভিজিট কৰি তেওঁলোকে একেবাৰে নিৰপেক্ষভাৱে চাই দেখা পালে যে সকলোৱে মানে ফণীভূষণ চৌধুৰীক পত্নীকে প্ৰাৰ্থী হিচাপে বিচাৰিছে গতিকে এইটো এটা সাময়িকভাৱে সিদ্ধান্ত আৰু সেইটো পৰিয়াল কেন্দ্ৰিক হ'ব বুলি আমিতো গোটেইকেইখন পোৱাটোৱে বিচাৰোঁ নমস্কাৰ মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে জুবিনৰ গানে কি আনে এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব
অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত গতিকে মই সমূহ কলাকুশলী বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।